ভূটানলৈ আহিবলগীয়া আন্তঃৰাষ্ট্ৰীয় বিমানৰ যাত্ৰীসকলক সোৱেব টেষ্ট নকৰে গুৱাহাটী বৰঝা বিমানবন্দৰৰ পৰা পুনে পুনে পঠাই দিব ভূটানৰ বিমান যাত্ৰীসকল ভূটানৰ বিভিন্ন স্থানলৈ এই মন্তব্য কৰিলে বিমানবন্দৰত উপস্থিত থাকি স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমি পুনৰবাৰ কৈছোঁ যে যিসকল বিমান যাত্ৰী আহিবলগীয়া আছিলে আন্তঃৰাষ্ট্ৰীয় বিমানত তেওঁলোকৰ সোৱেব টেষ্ট গুৱাহাটীত কৰা নহয় বৰঝা বিমানবন্দৰৰ পৰা পুনে পুনে পঠাই দিব ভূটানৰ বিমান যাত্ৰীসকল ভূটানৰ বিভিন্ন স্থানলৈ তেওঁলোকক পঠিয়াই দিয়া হ'ব আৰু এই মন্তব্য কৰিছে বিমানবন্দৰত উপস্থিত থাকি স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভূটানৰ পৰা ইণ্টাৰনেশ্যনেল ফ্লাইট ভূটানৰ ফ্লাইটখন আহিব কিন্তু তেওঁলোকে ইয়াত নামি পোনে পোনে ভূটানলৈকে গুচি যাব আমি তেওঁলোকক কোৱাৰেণ্টাইন বা সোৱাব আমি নলওঁ ৰাজ্যত পুনৰ 10 জন কৰোণাত আক্ৰান্ত হৈছে নজন চৰাইদেউৰ আৰু এজন শিৱসাগৰৰ ৰাজ্যত কৰোণাত আক্ৰান্তৰ সংখ্যা 714লৈ বৃদ্ধি পাইছে আৰু টুইটযোগে এই কথা প্ৰকাশ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰ এবাৰ কৈছোঁ যে ৰাজ্যত পুনৰ এতিয়া 10 জন লোকৰ বৃদ্ধি হৈছে 10 জন কোভিড আক্ৰান্ত হৈছে কৰোণাত আক্ৰান্ত হৈছে কোভিড 19 পজিটিভ পোৱা গৈছে তেওঁলোকৰ দেহত আৰু এওঁলোক হৈছে 9 জন হৈছে চৰাইদেউৰ 1 জন শিৱসাগৰৰ আৰু ৰাজ্যত কৰোণাত আক্ৰান্তৰ সংখ্যা 714লৈ বৃদ্ধি পাইছে টুইটযোগে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা ইতিমধ্যে সদৰি কৰিছে মোৰ মাক সহায় কৰক নেপালত।